নিশাৰ ডিকে কলেজ। নিৰল নিস্তব্ধ নিমাত পৰিৱেশ, মাজে মাজে বতাহ বলিছে। চকীদাৰ দাদা টোপনিয়াই কেম্পাছত চকু ফুৰাই বহি আছে। থিমিক থামাক জ্বলিছে মাথো কলেজ বাৰান্দাত ৩-৪টি বিজুলী চাকি। মই এখোজ দুখোজকৈ আগবাঢ়িছোঁ, মাত্ৰ খুটুক খাটাক মোৰ ভৰিৰ খোজ। আনফালে নিঃশব্দ সকলো। বাইক পাৰ্কিং শূন্য এতিয়া, শূন্য ক্লাছৰ বাৰান্দা। নাই কোনো ষ্টুডেণ্টছৰ গুণগুণনি অথবা কোলাহল। নাই, একোৱেই নাই। সৌ বকুলজোপাৰ তলো শূন্য হৈ আছে। নিঃশব্দ জিৰণি ঠাই বৃন্দাবনখনি। টিকটক টিকটক উচাত মাৰি উঠিলোঁ মই। কোননো আহিছে বুলি। সঁচা অৰ্থত সেয়া মোৰ কল্পনা, মোৰ অতীতৰ স্মৃতিৰে মোৰ হৃদয়ত বাজি থকা সৌ বিনাশনিৰ শব্দ। এইচএছত ক্লাছ বাংক কৰি পলোৱা কেণ্টিনৰ সন্মুখৰ ২১ নম্বৰ ৰুমটো পিছে নাই এতিয়া। অনুভৱ কৰিছোঁ বন্ধু বান্ধৱীৰ সৈতে সৌ বকুলজুপিৰ তলত কৰা আলাপ। অনুভৱ কৰিছোঁ লাইব্ৰেৰীৰ সন্মুখত দীপ, মন, বিশাল, দেৱ ইহঁতৰ লগত ৰেষ্ট লোৱা সেই মুহূৰ্ত। ঐ চা না, তোৰ পিনে চাইছে। থেত, কিমাননো মোবাইলটো পিটিকি থাক। চাচোন চা, আহিছে চা ভাই। তুমি চোৱা যেতিয়া দুচকু তুলি মোৰ আকাশ, ভাঙি নামে বিজুলি, ৰ'দে হাঁহে ফুল ফুলে কথা ক'লে, তুমি চুলেই যে বসন্ত, ধুমুহাও যে প্ৰশান্ত। কি যে মনলৈ আহিছে নহয় এতিয়া। ছেকেণ্ড গেটটোত গ'লে তোৰ বৰকে মনত পৰে বিশাল। সদায় লেট তই। আমি তোলে ৰওঁতে ছাৰ আহি দেখা পায়, সোধে ক্লাছ নাই নেকি তহঁতৰ। আছে ছাৰ বুলি কৈ থুপুক থাপাক খোজে আগুৱাই যাওঁ। কি সুন্দৰ দিন আছিল সেইবোৰ, পাহৰিব নোৱাৰা এক মিঠা অনুভূতি। হয়তো এই অনুভূতিৰ গান সুন্দৰ সুললিত সুৰেৰে মোৰ হৃদয়ত সদায় বাজি থাকিব। সঁচাকৈ এই নিস্তব্ধ নিশা কোনেও নুশুনিলেও এতিয়াই যেন চিঞৰি চিঞৰি কম, ডিকেচি জিন্দাবাদ, ডিকেচি জিন্দাবাদ, ডিকেচি জিন্দাবাদ।